হেৰি চিৰিয়াখানা জুৰ মানে চিলড্ৰেন পাৰ্ক। এচব ল'ৰা ছোৱালীবিলাকে আচলতে জীৱ জন্তু চাৰ্চে সিহঁতে এইবিলাকে বেছি এনজয় কৰে, কাৰণ ইমান বুজি পোৱা হোৱা নাই যে এতিয়া। এয়া চাওকচোন, এইবিলাকে ভাল পাব। মাথা ঘূৰাব নেকি এইখনত? মা ডাইট ডাইট বাবা ও তাৰপৰাই পৰি যাব, মাথা ঘূৰালে এৰি দিব কিন্তু। নমাই দিয়া হৈ গ'ল আৰু, বেছি কৰি লওক। আৰু কি আছে চোৱাচোন, এইখন এখন শ্লাইড, এইখনত কোনো নাই, এইখনত এবাৰ উঠোৱাচোন এইখন শ্লাইড। অ ৰ'দ দেখে টেকটেকীয়া হৈ থাকিব এইখন। এইখন ভিজা নেকি? নালাগে এইখন, এই তাই শ্লাইডটোৱে ভাল পাইছে সবতছে। দিয়া দুবাৰমান উঠক আৰু যাওঁগৈ। মা এই দিয়া দেখ অকণ পাৰ্ক আকৌ, দৌৰা দৌৰা দৌৰি তাত যাওঁ, থাকি যোৱা চব বাহঁত উঠিছে, দৌৰি আহা দৌৰি আহা। তুমি এইখিনিৰ পৰা উঠাই দিয়া যোৱা, বেলেগ আছে হা। তাই নোৱাৰিব, তুমি বহাই দিয়া, পৰি যাব, বহি ল বহি ল'ব দিয়া। এই তাই পিঠি লাগি যাব, পিঠি লাগি যাব। আৰু দুবাৰমান দিয়া, আৰু দুবাৰমান দিয়া না, এই ঝুলনাডালত তাই ইমান ভাল নাপাব, পৰি জালে তাই সেইকেইটাহে ভাল পাইছে বেছি। হাতীগড় বাঘত চে, এই চাহখনত যোৱা অকণমান, এই একদম চবতে চাহখনত যোৱা, এয়া দেখিছে